নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আই চি চি ক্ৰিকেট বিশ্বকাপ 2023 আহি আছে আৰু আই চি চি ক্ৰিকেট বিশ্বকাপ 2023ত কোনে কোনে ছেমি ফাইনেল পাব, কোন চাৰিটা টীম হ'ব, তাক লৈ বৰ্তমান সময়ত যিসকল ক্ৰিকেট বিশেষজ্ঞ সেইসকলৰ ফালৰ পৰা বিভিন্ন ধৰণৰ কথা কৈ থকা হৈছে। ক্ৰিকেট বিশ্বকাপৰ ডিফেণ্ডিং চেম্পিয়ন হৈছে ইংলেণ্ড ক্ৰিকেট টীম আৰু তেওঁলোকক ইয়ন মৰ্গেনে ক্ৰিকেট বিশ্বকাপ জিকাইছিল। ইয়ন মৰ্গেনৰ নেতৃত্বত ক্ৰিকেট বিশ্বকাপ জিকিছিল ইংলেণ্ডে। ইয়ন মৰ্গেনে এই বিষয়ে কৈছে, অষ্ট্ৰেলিয়াৰ আৰু এজন ক্ৰিকেটাৰ গ্লেন মেকগাৰ্থ তেখেতেও বিশ্বকাপ জিকিছে আৰু তেখেতেও বৰ্তমান সময়ত মন্তব্য প্ৰকাশ কৰিছে যে চাৰিটা টীমে ছেমি ফাইনেল পাব ক্ৰিকেট বিশ্বকাপ 2023ৰ। এই দুয়োজনে যি চাৰিটা টীমৰ কথা কৈছে সেই টীমকেইটা একেকেইটা টীমেই হৈছে, অৰ্থাৎ তেওঁলোকৰ মন্তব্য মিলিছে। তেওঁলোকে কোনকেইটা টীমৰ কথা কৈছে আমি চাই লওঁ আহক। ভাৰত, অষ্ট্ৰেলিয়া, ইংলেণ্ড আৰু পাকিস্তান এই চাৰিটা টীমৰ কথা এই দুজন ক্ৰিকেটাৰে ক'ব বিচাৰিছে। এই চাৰিটা টীমেই যিটো বিশ্বকাপ সেই বিশ্বকাপটোৰ ছেমি ফাইনেল পাব বুলি কৈছে আৰু ইয়াৰ ভিতৰত এটাই বিশ্বকাপ জিকিব বুলিও তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে। যোৱাবাৰৰ কথা ক'বলৈ গ'লে ইয়াত ইংলেণ্ড আছিলে, অষ্ট্ৰেলিয়া আছিলে, ইণ্ডিয়া আছিলে আৰু নিউজিলেণ্ড আছিলে, কিন্তু এইবাৰ বহুতে ক'ব বিচাৰিছে যে পাকিস্তান টীমটো যাব, যিহেতুকে পাকিস্তান টীমটোৰ এছিয়ান কণ্ডিশ্যনত ভাল খেলে তেনেদৰে ক'ব বিচাৰিছে। বাকী যি কি নহওক, আপোনালোকে কি ভাবে, এই চাৰিটা টীমে যাব নেকি বিশ্বকাপৰ ছেমি ফাইনেললৈকে, নে আপোনালোকে বেলেগ কোনোবা টীম ইয়াৰ লগত অন্তৰ্ভুক্ত কৰিব বিচাৰিব, সেই বিষয়ে কমেণ্টত জনাবলৈ নাপাহৰিব। তেতিয়ালৈকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ